আগে সারে ছোৱালী ঝুমুৰ ঝুমুৰ নাচি ফুৰে ধেমালি চম্পা নহয় মোৰে নাম চামেলি চম্পা নহয় মোৰে নাম চামেলি অসম দেশৰ বাগিচাৰে ছোৱালী ঝুমুৰ ঝুমুৰ নাচি ফুৰে ধেমালি চম্পা নহয় মোৰে নাম চামেলি ফিৰিষ্টাৰে ঘৰ বিচাৰি পাবানন্ত পাবা বুলি নাকে ফুলি জোৱান বোলালি চম্পা নহয় মোৰে নাম চামেলি সর্দারে বলে কাম কাম বাবু বলে ধরে আন সাহেব বলে লিব তার পিঠের সাম ফাঁকি দিয়ে আনিলে আসাম সৰু মাই তৰা দৈ বুকুখন মোৰ বিষায় কেতিয়ানো লগে পাম মনৰ কথা ক'বলৈ অন্তৰ মৰম থাকিলে মৰম লগাই লগাই অন্তৰ মৰম থাকিলে চেনে লগাই লগাই তুমি মোৰ লাহৰি তুমি মোৰ আদৰি তুমি মোৰ এন্ধাৰৰ চাকি অন্তৰ মৰম থাকিলে মৰম লগাই লগাই অন্তৰ মৰম থাকিলে চেনে লগাই লগাই বিলত পানী নহ'লে কদম ফুল নুফুলে কলিতে মৰলি যায় বিলত পানী নহ'লে কদম ফুল নুফুলে কলিতে মৰলি যায় সৰু মাই তৰা দৈ বুকুখন মোৰ বিষায় কেতিয়ানো লগে পাম মনৰ কথা ক'বলৈ দাদাই মোক সৰু ভাই বনাইছে মোৰ নাম আছিলে নৱৰাৰী দাদাই দিছে তোমাৰ নাম মই নৱৰ দিলোঁ তুমি মোৰ সৰু ভাই তেতিয়াৰ পৰা তুমি মোৰ এইটোতো তুমি চাব লাগিব মই তেতিয়াৰ পৰা দাদাৰ লগত মই আৰু আছোঁ 8 বছৰ দাদাৰ লগত মই আছোঁ স্বীকৃতি দিলে যে তুমি থাকিব লাগিব তুমি মোৰ সৰু ভাই আৰু দাদাৰ যিমানটো মাটি বাৰী আছিলে দাদা মোৰ লগত জুখি মাপি দাদাই মোক সৰু ভাই বনাইছে তেনেকুৱাত যে তুমি মোৰ সৰু ভাই তুমি থাকিব লাগিব তেতিয়াৰ পৰা দাদাৰ লগত মই 8 বছৰ দাদাৰ লগত মই আছোঁ আহিছে কেতিয়াবা চাহ তাহ বনাই দিছোঁ লেট্ৰিন চেট্ৰিন চাফা কৰিছোঁ বস্তুটো ঘৰটো চব ধুনীয়াকৈ ৰাখিছোঁ ৰাখি পেলাই দাদাই আৰু মোক খুব মৰম কৰিছে তাৰপিছত মৰম কৰাৰ পিছত আৰু দাদাৰ লগত মই আছোঁ আৰু থাকোঁতে দাদাৰ গোটেই বাউণ্ডাৰী চব মই ফুলৰ বাগিচা বনাইছোঁ ধুনীয়াকৈ বনাই দিছোঁ দাদাক বনাই দি পেলাই পিছতে দাদাক আৰু মোক খুব মৰম কৰে তেতিয়া দাদা ইয়াত ফাংচন গায় তাতে ফাংচন কৰে আমাৰ তাতেই যায় কাজিৰঙা দেখে এইবিলাক মানে তাত চলি থাকে চামুণ্ডীমান চৰত বহুত গীত বনাইছে আমাৰ সেই ঘৰটো গীতৰ কোনো হিচাপ নাই মই যিমানখিনি পাৰোঁ সিমানখিনি মই দাদাৰ পৰা মই চাইছোঁ আৰু দাদা মোকো মৰমো কৰিছে কিছুমান কথা মই শিকাইছোঁ তেতিয়াৰ পৰা কিছুমান গীত দাদাৰ লগত মই ফাংচনত যাওঁ এই কিছুমান গীত দাদাৰ মই ৰাখি থৈছোঁ শিকিছোঁ দাদা তেতিয়া ঘৰৰ পৰা মোক ক'লে নৱ তুমি এই মূলাটো লৈ লোৱা মই অলপ সেই নদী ফালে যাম গ'লোঁ গৈ পেলাই অলপ বৰশী টুপিয়াই পেলাই এটা চেঙেলী মাছ পালে এতিয়া মোক কৈছে নৱ এই মূলাটো লৈ আহ তাত বহি কাজিৰঙাৰ গীত যিটো কাজিৰঙা সেই গীতটো দাদাই তাত ৰচি আনিছে আনি পেলাই দাদাৰ ঘৰতে চব কামটো তেওঁ বনাই লৈছে সেই গীতটো আমাৰ ইয়াতে ক'ৰবাত গাইছে দাদাই মোক দুদিৰ ধান মোক খাবলৈ দিছে আৰু মোৰ 440 টকা মোক দৰমহা দিছে দাদাই খেতি পূৰা কৰিছে চবফালে খেতি কৰিছোঁ অলপ খেতি কৰা নাই খেতি কৰোঁতে তেতিয়া দাদাই আৰু মোক কৈছে তই খেতি দুদিৰ ধান তই খাবি মাহে মাহে এমন কৰি ধান খাবি মইতো নাথাকোৱেই সেইফালৰ পৰা ঘূৰি থাকোঁ তই হিচাপ কৰি অকণ ধান কৰি তই খেতাত তই লিখি ৰাখিবি তই খেতি কৰি তই খাই থাকিবি তেতিয়াৰ পৰা দাদাৰ মই সেইবিলাক খেতি বাতি মই চব কৰিছোঁ আৰু চিকুনি মাৰি দাদাৰ যিমানটো সম্পত্তি আছে 6 বিঘা দাগ সেইটো হেৰি কৰি মই পকাৰ পোষ্ট দাদাই মই দ কৰি গাঁত খান্দি দিছোঁ দাদাই তেতিয়া তাত এই পকাৰ পোষ্ট পুতিছে দাদাৰ পৰা মই ছুটি লৈছিলোঁ দাদাই কৈছে তুমি এটা ভাল মানুহ ৰাখি তেতিয়া তুমি ছুটি লৈ যাবা এতিয়া সুৰেন নেওঁকক মই ৰাখি পেলাই তেতিয়া মই ঘৰটোৰ পৰা মই ওলাই আহিছোঁ তেওঁক চমজি দিছোঁ মই গোটেই